তো গাইজ ঘরৰ পৰা পানী লৈ আছিল কিন্তু উপায় নাই ইয়াতে পানী দি দিছি এটো মই খাম তুমি নকোৱা তো আজি আমি আহিছো আপোনাৰ লগত নিউ জুভেল ধাবা বুলি এখন আছে লোকেল ধাবা ৰাণীত আছে তো আমি তাত আমি আজি আহিছোঁ ইয়াতে কি কি খাওঁ কি কি লৈ যাওঁ গোটেইখিনি আপোনালোকক দেখাই আছোঁ ভালদৰে বেছিকৈ এই খাব শামুক চামুক মই নাখাওঁ এইবোৰ তো অৰ্ডাৰ দিয়া কাম শেষ হৈ গ'ল এতিয়া আহি আছে আৰু পিছত কি কি অৰ্ডাৰ দিছোঁ গোটেইখিনি ভালদৰে আপোনালোকক দেখাই আছোঁ তো ভিডিঅ'টো চাই থাকক এইখন চাওক মেনু খালি 60 টকা বেছি নহয় আৰু কি কি অৰ্ডাৰ দিলোঁ গোটেইখিনি দেখাই আছোঁ আগতে আহি লওক তাৰপিছত আপোনালোকক ধুনীয়াকৈ দেখাই দিছোঁ আৰু টোটেল আমি কিমান বিল হ'ল সেইখিনিও দেখাই দিছোঁ বিলটো মানে কেলকুলেশ্যন কৰিছিলোঁ ৰ'ব এইখিনি হৈছে বিল বেছি হোৱা নাই মানে মইতো নিৰামিষে বেলেগ এইবোৰ নাখাওঁ অকল চিকেনটো খাম বেলেগ একো নাখাওঁ তো বাকীখিনি অৰ্ডাৰ অহাৰ পিছত দেখাই আছোঁ ভালদৰে তো গাইজ ঘৰৰ পৰা পানী লৈ আছিলোঁ কিন্তু উপায় নাই ইয়াতে পানী দি দিছে পইচাখিনি খৰচ কৰিব ইচ্ছা নাছিল কিন্তু উপায় নাই গাইজ দিয়ে দিলে আৰু কি কৰিম আৰু না কি খাবতো লাগবই তো এই বটলটো গোটেই শেষ কৰি দিম তো ফাইনেলি খানাখিনি আহি গ'ল খালি গাঁও দুটা বাকী আছে গাঁওটো আহি আছে কি কি আহিছে চাই লওক এইখিনি হ'ল আপোনাৰ 60 টকা নৰ্মেল ভাত বাকী এইগুলো সব 100 টকা এইখিনি 50 টকা এইগুলো সব 100 টকা গাহৰিটো আহিবা আছে ৰ'ব এইটো মই খাম তুমি নোখোৱা মাটি মাহৰ অৰ্ডাৰ দিছিলো কিন্তু নাই বোলে বহুত দেৰি হয় তো সেইকাৰণে এইটোৱে এইটো এইটোৱে খাব তাই খাবি না গাছ প্ৰায় আমাৰ খোৱা হ'ল কিন্তু বহুত বস্তু ৰৈ গ'ল খাব নোৱাৰিলে এই নোৱাৰিলে খাব এই গাহৰি পুৰা ৰৈ গৈছে খাব নোৱাৰিলা এই ৰৈ গ'ল এই ৰৈ গৈছে যি কি নহওক যিখিনি পালোঁ সেইখিনি খালোঁ তো ফাৰ্ষ্ট ভিডিঅ' আছিলে আমাৰ এইটো ফুড ব্লগিঙৰ ওপৰত যদি ভাল পালে তেতিয়া লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু যদি বেয়া পালে তেতিয়া একো কৰিব দৰকাৰ নাই তো আজি কাৰণে এৰিছোঁ বাই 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 বাই